নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল সপোনৰ কিটচেনলৈ স্বাগতম। আশা কৰোঁ আপোনালোক সকলোৰে ভালে। আজি পুনৰবাৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। আজি অকণমান ওলাই গৈছিলোঁ, লখিমপুৰত কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলন হৈ আছে আৰু ভাবিলোঁ তালৈকে বুলি অকণমান ওলাই যাওঁ। তাত গৈ মই অকণমান ভিডিঅ' কৰিও আনিলোঁ আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে। ব'লক তেনেহ'লে দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ যাওঁ। আমি আহিছিলোঁ ল'ৰা বোৱাৰী জি জোঁৱাই আৰু আমাৰ নাতি দুটা আকৃতি আৰু মিহাৰ। প্ৰথমে মিহাৰ আৰু আকৃতিয়ে অকণমান খেলি ল'লে। এয়া আমি আহি পাওঁতে জেং বিহু প্ৰতিযোগিতা চলি আছে আৰু তাৰে অকণমান ভিডিঅ' কৰি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ। ভুল হলে কৰিব জমা, এই তকা
ইমানতে সামৰিবলৈ বিচাৰিছোঁ। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব, আৰু ভিডিঅ'টো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।